ভেলে লাদাখ সীমান্তত কপটীয়া চীনৰ বৰ্বৰতাত ক্ৰোধান্বিত ৰাজ্যবাসী চীনৰ পতাকা জ্বলাৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে হাইলাকান্দিত বজৰং দল আৰু বিশ্ব হিন্দু পৰিষদৰ হাইলাকান্দি জিলা কমিটিৰ সদস্যসকলে চীনৰ ৰাষ্ট্ৰীয় পতাকা জ্বলাই সাব্যস্ত কৰে প্ৰতিবাদ লগতে জিলাখনৰ পৰা সকলো চাইনিজ সামগ্ৰী বৰ্জন কৰাৰো আহ্বান জনায় এওঁলোকে লাদাখত শ্বহীদ সেনা জোৱানসকলক শ্ৰদ্ধাঞ্জলি প্ৰদান কৰিছে বজৰং দলৰ সদস্যসকলে হাইলাকান্দিৰ দৃশ্য আমি দেখুৱাইছো য'ত লাদাখ সীমান্তত কপটীয়া চীনৰ বৰ্বৰতাত এনেদৰে ক্ৰোধান্বিত হৈ পৰিছে সমগ্ৰ ৰাজ্যবাসী আৰু প্ৰান্তে প্ৰান্তে এনেদৰে চীনৰ বিৰুদ্ধে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে হাইলাকান্দিত চীনৰ পতাকা জ্বলাই বজৰং দল আৰু বিশ্ব হিন্দু পৰিষদৰ হাইলাকান্দি জিলা সমিতিৰ সদস্যসকলে চীনৰ পতাকা জ্বলাই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছে লগতে জিলাখনৰ পৰা সকলো চাইনিজ সামগ্ৰী বৰ্জন কৰাৰো আহ্বান জনাইছে এওঁলোকে আমি দেখুৱাওঁ বোকাখাটৰ ৰাজপথত জ্বলিল চীনৰ ৰাষ্ট্ৰপতিৰ পুত্তলিকা বোকাখাট ব্লক কংগ্ৰেছৰ উদ্যোগত বৃহস্পতিবাৰে চীনে লাডাখত 20জনকৈ ভাৰতীয় সৈন্য হত্যা কৰাৰ প্ৰতিবাদত সমদল বাহিৰ কৰাৰ লগতে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীক চীনক যোগ্য প্ৰত্যুত্তৰ দিয়াৰো আহ্বান জনায় প্ৰতিবাদকাৰীসকলে চীন গো বেক চীন চৰকাৰ মুৰ্দাবাদ আদি শ্লোগান দি কংগ্ৰেছ দল সদায় ভাৰতীয় সেনাৰ লগত আছে বুলি উল্লেখ কৰে প্ৰতিবাদী কাৰ্যসূচীত অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক দাদুতাই গোলাঘাট জিলা মহিলা কংগ্ৰেছৰ সভাপতি মিনতি দলে লগতে ব্লক কংগ্ৰেছৰ বিষয়ববীয়া সকলো সকলোতে চীনা সামগ্ৰী বৰ্জনৰ দাবী আৰু লগতে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ পুতলিকা দাহ কৰি এনেদৰে প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে এই দৃশ্য আমি দেখুৱাইছোঁ বোকাখাটৰ বোকাখাটৰ ৰাজপথত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে জিন্দাবাদ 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 জিন্দাবাদ